নমস্কাৰ ফ্ৰেণ্ডছ, আগৰ ভিডিঅ'টোত দেখুৱাইছিলোঁ ডিফাৰেণ্ট কাইণ্ডছ অফ ডাক্ট, ডিফাৰেণ্ট টাইপছ এণ্ড কাইণ্ডছ অফ ডাক্ট, আৰু এইবিলাক ডিফাৰেণ্ট টাইপছ অফ শ্বেপছ আছিলে। এইটো টেপাৰ ডাক্ট হয়। এটা এণ্ড অলপ উইথটো বেছি আছে আৰু এটা এণ্ড উইথটো কম আছে। গতিকে এই কম উইথ থকা এণ্ডটোত এই কম উইথ থকা ষ্ট্ৰেইট এটা জইন কৰি দিয়া হৈছে। এইটো এটা আৰু এইফালে এইটো এটা, এইটো ইয়াৰে লগত জইন কৰি দিয়া হ'ব। ইয়াতে হোলছ আছে, হোলছত স্ক্ৰু লগাই পিনে টাইট কৰা হ'ব। ঠিক এনেকৈ ইয়াত কৰি আছে। ইয়াতে স্ক্ৰু লগাই দিছে, এইটো এটা স্ক্ৰু, এইটো এটা স্ক্ৰু, ইয়াতে স্ক্ৰু ফিটিং কৰি আছে। এইয়া দেখিছে, এনেকৈ এইটো ষ্ট্ৰেইট, এইটো টেপাৰ ডাক্টৰ লগত এইখিনি সংযোগ কৰি দিয়া হৈছে। আৰু সেইফালে যে উইথ বেছি আছে, এই উইথ বেছি থকা ছাইডটোত এটা উইথ বেছি থকা ষ্ট্ৰেইট এটা ইয়াত থৈ দিয়া আছে। সেইটো এই পইণ্টটোত জইন কৰি দিয়া হ'ব উইথ দি হেল্প অফ স্ক্ৰুজ এণ্ড নাটছ। গতিকে আজি ভিডিঅ'টো এইখিনিতে। থেংক ইউ।